আপোনালোকে নিজে আহি যদি চাই আপোনালোকে গম পাব অসমৰ প্ৰথমটো হেলিপেডৰ বৰ্তমান এইটো অৱস্থা কিয় হ'বলগীয়া হৈছে সেইটো এটা গুৰুত্বপূৰ্ণ কথা আৰু আজি মই বৰ্তমান উপস্থিত হৈ গ'লোঁ অসমৰ প্ৰথমটো হেলিপেড যিহেতু আপোনালোকে গম পায় আৰু যিসকলে গম নাপায় সেইসকলেও এই ভিডিঅ'টো চালে নিশ্চয় গম পাব অসমৰ প্ৰথমটো হেলিপেড যিহেতু মাজুলীত বনোৱা হৈছিল এই হেলিপেডটোত মই বৰ্তমান উপস্থিত হৈ গ'লোঁ অসমৰ প্ৰথমটো হেলিপেডনো কি অৱস্থাত আছে মই আজি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আৰু এই হেলিপেডটো যিহেতু 50 লাখ টকা খৰচ কৰি যিহেতু এই হেলিপেডটো বনোৱা হৈছিল আৰু এই হেলিপেডটো বনাইছিল আমাৰ সকলোৰে জনপ্ৰিয় বা আমাৰ সকলোৰে মৰমৰ অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া প্ৰাক্তন মুখ্যমন্ত্ৰী এতিয়া বৰ্তমান মুখ্যমন্ত্ৰী হ'ল আমাৰ হিমন্ত বিশ্ব শৰ্মা আৰু যেতিয়া আমাৰ প্ৰাক্তন সকলোৰে মৰমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই এই হেলিপেডটো 50 লাখ টকা খৰচ কৰি যিহেতু এই হেলিপেডটো বনাইছিলে ইয়াত যিহেতু আপোনালোকে দেখা পাইছে ইয়াত 3খন পৰ্ট আছে মানে 3খন হেলিকপ্টাৰ সমানে পৰিব পাৰে আৰু সমানে একে টাইমতে উৰি যাব পাৰে পৰ্ট 3খন আছে আপোনালোকে দেখা পালে আৰু বেছি পৰ বুলিও ইয়াত পৰা সুবিধা আছে আৰু এই 3খন মই আপোনাক দেখাই দিলোঁ আৰু এতিয়া বৰ্তমান মই এই হেলিপেডটোৰ ইয়াত যিটো অতিথিশালা আছে সেই অতিথিশালাটো মই কি অৱস্থাত আছে মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আৰু এইটো অতিথিশালালৈ অহা এইটো ৰাস্তাটো এই ৰাস্তাটো যদি আপোনালোকে ভালকৈ লক্ষ্য কৰে এই ৰাস্তাটোত আপোনালোকে দেখা পাব গোটেই ৰাস্তাটো চিচাৰ পৰি আছে এইবিলাক দেখা পাইছে এইবিলাক চিচাৰৰ টুকুৰা এই ৰাস্তাটো আপোনালোকে এই ৰাস্তাটোৱেই নহয় ইয়াত যিমান তাতো গোটেই এৰিয়াটোৱে গোটেই চিচাৰ এয়া দেখা পাইছে এইবিলাক এইবিলাক চব চিচাৰৰ টুকুৰা পৰি আছে চিচাৰৰ টুকুৰাবিলাক ক'ৰ পৰা পৰিছে কোনে পেলাইছে এই বিষয়টো ধৰি লওক আমি নাজানিম আৰু বৰ্তমান আহি থাকক এইটো আৰম্ভণিহে ইয়াতে সোমাই আহোঁতে আপুনি আৰম্ভণিতে এইটো দেখিবলৈ পাব আৰু ক্ৰমান্বৰে যেতিয়া আপুনি অতিথিশালাৰ ভিতৰলৈ ক্ৰমান্বৰে আহি থাকিব তেতিয়া তাত বৰ্তমান সেই অতিথিশালাটো আপোনালোকে নিশ্চয় মনত এটা কথা ভাবিছে অসমৰ যেতিয়া প্ৰথমটো এইটো হেলিপেড হয় এইটো চাগে বহুত ধুনীয়া আৰু বহুত ধুনীয়াকৈ ইয়াত ৰখা হৈছে আৰু ইয়াত সঁচাকৈ এইটো ধুনীয়াকৈ বহুত ধুনীয়াকৈ তেওঁলোকে নিৰ্মাণ কৰিছে যিহেতু 50 লাখ টকা খৰচ কৰি ইয়াত বহুত সুন্দৰভাৱে তেওঁলোকে নিৰ্মাণ কৰিছে কিন্তু বৰ্তমানো আপোনালোকে ভাবিছে চাগে সেই হেলিপেডটো বহুত সুন্দৰ পৰিৱেশত বা সুন্দৰভাৱে তাক ৰখা হৈছে সেইটো নিশ্চয় আপোনালোকে ভাবিব মানে সকলোৱে ভাবিব মানে চব সেইটো ভাবিবলগীয়া কথাই যিহেতু অসমৰ একমাত্ৰ এইটো হেলিপেড এতিয়া আহক এইটো মই আপোনালোকক প্ৰথম দেখাই দিছোঁ ইয়াৰ যিটো অতিথিশালা এইটো অতিথিশালাটো আপোনালোকে দেখা পাইছে এইটোৱেই হৈ গ'ল অতিথিশালা ক্ৰমান্বৰে যেতিয়া আপুনি আহি থাকিব অতিথিশালা এই ৰাস্তাটোত মই আপোনালোকক ক'লোৱেই গোটেই চিচাৰে অতিথিশালাৰ যেতিয়া আপুনি সন্মুখত পাবহি সন্মুখত পালে আপোনালোকে দেখা পাব এইটো অতিথিশালাৰ এইফালে আমি ভিতৰলৈ ক্ৰমান্বৰে সোমাই যাম ইয়াত আপোনালোকে দেখা পাইছে এইবিলাক গোবৰ এইবিলাক মই দেখাই দিছোঁ এইবিলাক দেখা পাইছে আপোনালোকে গোটেইখন দেখা পাইছে এফালে এইবিলাক চাৰিওফালে এইবিলাক গোবৰ পৰি আছে দেখা পাইছে এইবিলাক গোবৰ আৰু এই কাষতে এইবিলাক আপোনালোকে দেখা পাইছে এইবিলাক গিলাচ মানে চিচাৰ পৰি আছে এই চিচাৰবিলাক এইবিলাক দেখা পাইছে এইফালে চিচাৰ আৰু ইফালে আপোনালোকে যদি চাই এইফালে যদি চাই এইফালেও আপোনালোকে গোটেইখন চিচাৰে দেখা পাব ইয়াত এইখন এইটো মই আপোনালোকে ভিডিঅ'টো দেখাই আছোঁ এইটো অসমৰ প্ৰথমখন একমাত্ৰ যিখন হেলিপেড সেই হেলিপেডখনৰ বৰ্তমান মই অৱস্থাটো আপোনালোকক দেখাই আছোঁ বৰ্তমান এইটো এটা দুখ লগা কথা আমাৰ অসমবাসীৰ লগতে আমাৰ মাজুলীৰ পৰা এটা দুখ লগা কথা যিহেতু আমাৰ মাননীয় যি আমাৰ সকলোৱে মৰমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই মাজুলীৰ যিটো এটা ডাঙৰ উপহাৰ দিছিলে অকণমান সেই উপহাৰটো কি অৱস্থা কৰিছে মই আপোনালোকক দেখাই এইবিলাক দেখা পাইছে এইটো চাইডৰ গোটেই চিচাৰ এই চিচাৰবিলাক আপুনি ক'ৰ বুলি ভাবিছে ইয়াত এইবিলাক যিবিলাক আইনা আছিলে খিৰিকী আছিলে এই খিৰিকীবিলাক চব ইয়াত যিবিলাক খিৰিকী ইয়াত চব ভাঙি দিয়া আছে এই খিৰিকীবিলাক ভাঙি দি ইয়াত যিবিলাক চিচাৰবিলাক ইয়াত তলত পৰি আছে এইবিলাক কৰিছে কোনো এইবিলাক আমাৰ কৰিবলগীয়া কাৰণটো কি হৈছে আৰু এইখন ইয়াত দেখা পাইছে ইয়াত ফ্ৰেম আছে ইয়াত কিন্তু চিচাৰো নাই চিচাৰো চাফা ইয়াত ভাঙি পেলালে ইয়াত চিচাৰ নাই আৰু এইখন দৰ্জা এই দৰ্জাবিলাক এইবিলাকতো চাবই নোৱাৰে বেয়া বেয়া শব্দ বাহিৰত লিখা আছে ইয়াত বেয়া বেয়া শব্দ লিখা আছে আৰু এইবিলাকতো আপোনালোকে মই দেখুৱাব নোৱাৰোঁ এইবিলাক বেয়া বেয়া শব্দ তেওঁলোকে লিখি থৈছে আৰু ইয়াত যিখন ফ্ৰক মাৰি থোৱা আছে সেই ফ্ৰকখনৰ যিটো এমাউণ্ট সেই এমাউণ্টটো আপোনালোকে এইখন আৰম্ভ হৈছিল ইয়াত ডেটটো ইয়াত লিখা আছে 23 তাৰিখে বৃহস্পতিবাৰে এইখন যিহেতু উদ্বোধন কৰা হৈছিল ইয়াত যিটো পইচা এই পইচাটোৰ যিটো 50 লাখ টকা ইয়াত পাছটো যিহেতু ইয়াত তেওঁলোকে মোহাৰি পেলাইছে মই আপোনালোকে দেখাইছোঁ এইবিলাক দৰ্জা চৰ্জা এইখন দৰ্জা লগ হৈ আছে বাৰু এইখন দৰ্জা ভাঙি পেলালে আৰু এইফালে চাব পাৰি এইফালে যিবিলাক আইনা আছে আইনা এইবিলাক এখনো নাই আইনা চব ভাঙি পেলালে এইবিলাক লাইট আছিলে ধুনীয়াকৈ মানে মই আপোনাক কৈছোঁ সুন্দৰভাৱে এইখন বনোৱা হৈছে ভেণ্টিলেটৰবিলাক ভাঙি থোৱা আছে এইবিলাক চব ওপৰত যিবিলাক আছে এইবিলাকো চব ভাঙি দিছে যিমান য'ত আছে চব ভাঙি দিছে আৰু ইয়াত ওপৰত দেখা পাইছে ইয়াত ধুনীয়াকৈ চিলিং লগোৱা আছিলে সেই চিলিংবিলাক চব গুচাই ভাঙি অৱস্থা নাইকিয়া কৰিছে ইয়াৰ লাইট চাইট আছিলে চব ভাঙি অৱস্থা নাইকিয়া হৈছে এইটো বাহিৰ ভাগ আৰু ইয়াত ধুনীয়াকৈ কাৰেণ্টৰ বৰ্ড আছিলে এই বৰ্ডবিলাক তেওঁলোকে ভাঙি খুলি লৈ গৈছে এইটো কৰিবলগীয়া কাৰণটো কি হৈছে ইয়াত
ইয়াত পয়সাটো আমাৰ সকলোৰে পৰি আছে আৰু আমি মাজুলী বাকি হিচাপে এটা বহুত লজ্জা মানে আমি বহুত লাজ পাইছোঁ মাজুলীত এনেকুৱা এটা কাম কৰিবলগীয়া কি কথাটো আছে এইটো কাৰো মানে খুবই পৈতৃক সম্পত্তি নহয় লগতে কাৰো অসুবিধা সুবিধা কাৰো হোৱা নাই আমাৰ এইটো এটা সুবিধা বহুত এটা সুবিধা দিছে অসমৰ প্ৰথমটো হেলিপেড আমাৰ ইয়াত মাজুলীত দি উপহাৰ দিছিলে আমি তাৰ বৰ্তমান যিটো সুৰক্ষা কৰি আমি তাৰ ভালদৰে আমি যেনেকৈ আমাক উপহাৰ দিলে আমি তেনেকৈ বৰ্তমান ৰাখিবলৈ সক্ষম হোৱা নাই আৰু এইখন বৰ্ড নাই এতিয়া কমাণ্ডৰে এইখন দৰ্জাখন যিহেতু ইয়াত লক আছিলে এই বৰ্তমান এই লক চক নাই ইয়াত ভাঙি দিলে এতিয়া আমি যিহেতু কমাণ্ডৰে ভিতৰলৈ সোমাই আহিছোঁ আৰু ভিতৰলৈ সোমাই আহি আপোনালোকে দেখা পাব ইয়াত পিক দেখা পাইছে এইবিলাক তামোলেই হওক কেপিয়েই হওক চিখৰেই হওক কিবা খাই ইয়াত পিকাইছে আৰু এইবিলাক গোবৰ মানে গৰু চৰু ইয়াত গৰু ছাগলী বাহ আৰু ইয়াত মানে গোটেই চিচাৰ পৰি আছে আৰু লাইটৰ ক'ৰবাত যদি লাইট চাইট এইবিলাক লগাই থোৱা আছিলে লাইটৰ যিবিলাক সঁজুলি কাৰেণ্টৰ যিবিলাক সঁজুলি এইবিলাক ভাঙি ইয়াত পেলাই দিছে ইয়াত আপোনালোকে দেখা পাব ফেন চেন ইয়াত আছিলে আৰু লাইট চাইট আছিলে এইবিলাক দেখাই দিছোঁ ইয়াত লাইট আছিলে এইবিলাক লাইট চাইট চব ইয়াত ভাঙি থৈছে আৰু এইফালে এইটো ৰুম থ্ৰী আহি পেলাই আপোনালোকে ৰুম থ্ৰী পাব মই ৰুম থ্ৰীটো মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ ৰুম থ্ৰীৰ ভিতৰলৈ মই বৰ্তমান সোমাই আহিছোঁ ইয়াত যিহেতু লাইট চাইটবিলাক দেখা পাইছে ইয়াত লাইট চাইটবিলাক যিহেতু বৰ্তমান নাই আৰু ইয়াত ফেন লগাই থোৱা আছিলে সেই ফেন ভাঙি ইয়াত যিটো তাৰ বাকচটো ইয়াত পেলাই থোৱা হৈছে ফেনখন ইয়াৰ পৰা লৈ গৈছে আৰু এইবিলাক বৰ্ড খুলিছে দেখা পাইছে এইবিলাক বৰ্ড খুলি থোৱা আছে যিটো খুলি তেওঁলোকে নিব পৰা নাই এইবিলাক খুলিবলৈ চেষ্টা কৰিছে আৰু এইখন খিৰিকী দেখা পাইছে খিৰিকীখন মই আপোনাক বাহিৰৰ পৰাই দেখাইছোঁৱে সেই খিৰিকীৰ অৱস্থা আৰু এইফালে ইয়াতে ৰেলিং আছিলে ধুনীয়া পৰ্দা চৰ্দা দিব পৰা এইবিলাকতো সকলোবোৰ খুলি লৈ গৈছে আৰু এইফালে যিটো বাথৰুম আছিলে বাথৰুমৰ যিবিলাক সঁজুলি লগা আছিলে সকলোবোৰ ভাঙি ইয়াত অৱস্থা নাইকিয়া কৰি গৈছে এইটো এটা লজ্জা কথা হৈছে মাজুলীত এটা সুন্দৰ উপহাৰ দিয়াৰ পিছত আমি মাজুলী এইটো বস্তুটো আমাৰ যিটো সম্পত্তি আমাৰ সকলোৱে এইটো চৰকাৰৰ ফালৰ পৰা বনাই দিছে বুলি অকল চৰকাৰ সম্পত্তি নহয় সেই সম্পত্তিটো আমাৰ আমি এই সম্পত্তিটো সকলোৱে ভালদৰে ৰখাটো আমাৰ কৰ্তব্য কিন্তু এইটো যে এনেকুৱা ভাঙিবলগীয়া হৈছে কি কাৰণে ভাঙিছে মই সেই কথাটো মই বুজি পোৱা নাই এইটো আপোনালোকে দেখা পাব এইটো ৰুমটো এই ৰুম দুইটোত কিন্তু আমি ভিতৰলৈ সোমাব নোৱাৰে মানে ইয়াত ৱালত এনেকুৱা ফটো আঁকি থৈছে এনেকুৱা বেয়া বেয়া শব্দ লিখি থৈছে মই আপোনালোকক দেখাব নোৱাৰোঁ মানে আৰু আমাৰ যিটো ইউটিউব কিছুমান গাইডলাইন থাকে সেই গাইডলাইনৰ বাহিৰত মানে মই আপোনালোকক বুজাব নোৱাৰোঁ ইয়াত এনেকুৱা পিকচাৰ আঁকি থৈছে এনেকুৱা শব্দ লিখি থৈছে মই আপোনালোকক দেখাব নোৱাৰোঁ আৰু আপুনিও যদি পৰিয়ালসহ আহে বা কাৰোবাৰ লগত ককাই ভাইৰ লগত আহে আপুনি সেইবিলাক শব্দ চাব নোৱাৰে ইয়াৰ ভিতৰলৈ সোমাব নোৱাৰে আৰু এইটো কনফাৰেঞ্চ ৰুম দেখা পাইছে এইফালে মই কনফাৰেঞ্চ ৰুমলৈ বৰ্তমান সোমাই আহিছোঁ মই কনফাৰেঞ্চ ৰুমটো মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ ইয়াতো একেই ইয়াত যিমান ফেন আছিলে ফেন চেনবিলাক চব ভাঙি পেলোৱা হৈছে লাইট যিমান আছিলে চব ভাঙি লগাই লৈ গৈছে ওপৰত দেখা পাইছে চিলিং লগাই থোৱা আছিলে চিলিংবিলাক চব ভাঙি দিছে দেখা পাইছে চিলিং চব ভাঙি দিছে এইবিলাক বৰ্ড হয় এইবিলাক বৰ্ড চফা ভাঙি ইয়াত চুইচ টুইচ যিমান যি আছিলে চব খুলি লৈ গৈছে ভাঙি পেলাইছে আৰু এইবিলাক দেখা পাইছে এইবিলাক দৰ্জাবিলাকত গুৰি আছে এইবিলাক চিন বহি আছে গুৰৰ চিন এইবিলাক হাতৰ চাপ বহি আছে আৰু এইবিলাক গোবৰ এইবিলাক মানে গৰুৱে ইয়াত বাস কৰে যিহেতু এইটো গৰুটোতো বহুত আঁতৰৰ পৰা অহা নাই এইবিলাক লোকেলৈ হয় এইবিলাক মানে গৰু ছাগলীবিলাক ইয়াতে সোমাইছে মানে কোনোবা আনি ইয়াত সোমিয়াই দিয়া নাই যদি এইটো বস্তুটো ভাঙি দিয়া হৈছে ভাঙি দিয়াৰ কাৰণে গৰু ছাগলীবিলাক ইয়াত সোমাই আহিছে আমি গৰু ছাগলীক ইয়াত দোষ দি লাভ নাই কাৰণ এই বস্তুটো সম্পত্তিটো আমি নিজে ৰাখিব পৰা নাই আৰু প্ৰশাসনেও ইয়াৰ ওপৰত যিহেতু গুৰুত্ব দিব লাগে গুৰুত্ব দিব লাগে মানে প্ৰশাসনেওনো কিমান ৰখিব তাতকৈ আমি আমাৰ যিটো সম্পত্তিটো আমি সেই নিজৰ সম্পত্তিটোৱে আমি নিজে ভালদৰে ৰাখিব লাগে আৰু এইফালে কিটচেন আছে মই কিটচেনলৈ সমানদৰে মই বিটুক সোমাই আহিবলৈ অনুৰোধ কৰিছোঁ আৰু কিটচেনটো দেখাইছোঁ এইবিলাক কিটচেন মানে ইয়াত অৱস্থাই নাই ইয়াত কিবা কিবি ফেটি পৰি আছে যিবোৰ দেখাব নোৱাৰি ইয়াত কিবা কিবি ঢেৰ পৰি আছে আৰু মানে এইবিলাক গিলাচ চিলাচটো ইয়াত নাই আৰু এইফালে কমানদৰে আহক মই আপোনালোকক মানে কি ক'ম আপোনালোকে নিজে আহি যদি চাই আপোনালোকে গম পাব অসমৰ প্ৰথমটো হেলিপেডৰ বৰ্তমান এইটো অৱস্থা কিয় হ'বলগীয়া হৈছে সেইটো এটা গুৰুত্বপূৰ্ণ কথা আৰু এইটো মানে এইফালে আপোনালোকে যদি সোমাই আহে মানে চাৰিওফালে পৰিৱেশ একেই চব ভাঙি ছিঙি ইয়াত অৱস্থা নাইকিয়া কৰি থোৱা হৈছে এইটো ভি আই পি ৰুম এইটো ভি আই পি ৰুম নহয় মানে এইটো ভি আই পি ৰুম এইটো মই ভি আই পি ৰুমটো মই আপোনালোকৰ অৱস্থা দেখাইছোঁ ইয়াত গোবৰ দেখা পেলাই পাইছে ইয়াত গোবৰ গৰু মুঠ গোবৰ গোটেই গিলাচ এইবিলাক মদৰ বটলৰ এইবিলাক বাকনি এইবিলাক চব অৱস্থা নাই গিলাচ এখনো নাই য'ত যিমান গিলাচ আছিলে চব এখনো চব ভাঙি পেলোৱা হৈছে লাইট চাইট কিবা কিবি একোৱেই নাই আৰু এইফালে চব পৰিৱেশটো ইয়াৰ চাৰিওফালে ইয়াৰ পৰিৱেশটো একেই এইটো মই দেখাই দিছোঁ সেইটোতে বাথৰুম হয় বাথৰুমৰ অৱস্থা যিহেতু চাৰিওফালে বৰ্তমান একেই এতিয়া মূল বিষয়টো হ'ল এই যে সম্পত্তিটো এই সম্পত্তিটো চৰকাৰে বনাই দিছে বুলিয়েই সেইটো চৰকাৰৰ সম্পত্তি নহয় এই সম্পত্তিটো হ'ল আমাৰ আমি ইয়াক ভালকৈ ৰখাটো আমাৰ এই গিলাচ পৰি আছে চাবা দেই এইবিলাক বটলৰ গিলাচ ভৰি সোমাব এইবিলাক গিলাচ মানে আপুনি খোজ দিব নোৱাৰে খোজটো দিওঁতে বহুত চাবলগীয়া হৈছে
মানে এই সম্পত্তিটো হৈ গল আমাৰ আমি ভালকে ৰখাটো আমাৰ কৰ্তব্য ইয়াত যিমান বিলাক বস্তু লগাইছে যিমান টকা 50 লাখ টকা যে খৰচ কৰিছে চৰকাৰে খৰচ কৰি আমাক এনেকুৱা এটা উপহাৰ দিছে হে পয়সাটো হল আমাৰে কম জি হকলে ভাঙিছে হে হকলে কথাটো বুজি পায় ভাঙিছেনে মানে কি কাৰণে ভাঙিছে তেওঁলোকৰ কি অসুবিধা হৈছে তেনেকুৱা এটা সম্পত্তি আমাক উপহাৰ দিয়াৰ পিছত তেওঁলোকৰ কি অসুবিধা হৈছে সেই বিষয়টো তেওঁলোকে জানিব আৰু যদি এটো এটা বৰ্তমান ৰিপেয়াৰিং কৰে যেটো ইয়াৰ আগত মই এটা আপোনালোকক ভিডিও দিছিল মাজুলী ডিষ্ট্ৰিক্ট হস্পিটেলৰ এটা ভিডিও দিছিল তাত যেহেতু বৰ্তমান কোৱাটাৰৰ অভাৱ হোৱাৰ কাৰণে তাৰ কিছুমান মানে কৰ্মী এই হেলিপেটৰ যিটো অতিথিশালা ইয়াতে তেওঁলোকে ৰাখিম বুলি ভাবিছিলে কিন্তু এইটো পৰিৱেশত এইটো অৱস্থাত ইয়াত মানুহ কেনেকৈ থাকিব ইয়াত মানুহ থকাৰ এতিয়া পৰিৱেশ বৰ্তমান হৈ থকা নাই আৰু এইটো যদি ৰিপেয়াৰিং কৰে আকৌ নতুনকৈ বনোৱা হয় সেই বনাওঁতেও যিটো টকাটো আমাৰে যাব খৰচটো আমাৰে হ'ব যিহেতু পইচাটো আমাৰে লাগিব গতিকে এইটো ভাঙি আমাৰ এইটো ভাঙি পেলালত বা আমি এইটো অত্যাচাৰ কৰিলোঁ তেনেকুৱা বিভিন্ন ধৰণৰ কৰি ভাঙি মেলি অৱস্থা নাইকিয়া কৰিলোঁ এইটো আমাৰ কিবা লাভ আছে জানো যিজনে ভাঙিছে যিবিলাকে ভাঙিছে তেওঁলোকৰ কি লাভ হৈছে মই সেই কথাটো বুজি পোৱা নাই এইটো যদি ৰিপেয়াৰিং কৰে ৰিপেয়াৰিং কৰোঁতেও আকৌ পইচাটোতো আমাৰেই যাব আমাৰ সকলোৱে যাব তেওঁলোকৰো যাব তেওঁলোকে সেই বিষয়বস্তুটো বুজি পোৱা নাই আমাক কিবা এটা উপহাৰ দিছে আমি সেই উপহাৰটো আমি ভালদৰে ৰাখিব লাগে আৰু এইটো কাৰেণ্টৰ চাব পাৰে এইটো মিটাৰ ইয়াত যিহেতু মিটাৰ এইটো লগাই থোৱা আছে এইটো মিটাৰো চাব পাৰে মিটাৰো চফা ভাঙি পেলাইছে ৱাৰ চোৱাৰ চফা ভাঙি পেলাইছে আৰু এইফালে বাহিৰত মই এইটো বাহিৰ চাইডে মই অলপ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম এইটো বাহিৰ চাইডে দেখিছে এইফালে যিবিলাক পানী লাইনৰ যিবিলাক মানে ইয়াত পাইপ আছিলে পানী লাইনৰ কাৰণে বা লেট্ৰিন বাথৰুমৰ যিবিলাকে পাইপ আছিলে এইবিলাক চব ভাঙি অৱস্থা নাইকিয়া কৰিলে মানে ইয়াত কিছুমান পাইপ খুলি লৈ যোৱাও হৈছে আৰু চব ভাঙি অৱস্থা নাইকিয়া হৈছে এই অৱস্থাটো হোৱাৰ কাৰণে আমি বহুতো দুখ পাইছোঁ আৰু বহুতে ইয়াৰ আগতেও ইয়াৰ বিষয়ে ভিডিঅ' দিছে বনাইছে কিন্তু কোনো ইয়াক সঁহাৰি পোৱা নাই আমি বিচাৰোঁ যাতে অতি সোনকালে বৰ্তমানলৈকে যিমানবোৰ হৈ গ'ল এইটোতো হ'লেই কোনে কোনোবাই ভুলবশতঃ মানে কোনোবাই ভুলবশতঃ নহয় এইবিলাক কৰোঁ বুলিয়েই কৰিছে ভাঙো বুলিয়েই ভাঙিছে ভুলবশতঃ এইবিলাক কৰা কথা নহয় যিহেতু আমাৰ সম্পত্তিটো তেওঁলোকে ভাঙো বুলিয়েই ভাঙিছে অত্যাচাৰ কৰিছে আৰু তেওঁলোকক যদি আমাৰ ইয়াত চি চি কেমেৰা লগোৱাৰ যিটো চি চি কেমেৰা লগাই থোৱাহেঁতেন তেওঁলোকক সেই ইয়াৰ প্ৰতি মানে ইয়াৰ যিটো শাস্তি সেই শাস্তিটো বিহিব পৰা হ'লে বৰ্তমান ইয়াৰ মানে সুৰক্ষাৰ নামত একো ব্যৱস্থা নাই ইয়াত এটা মানে চি চি কেমেৰা যিহেতু লগাই থোৱা নাই যদি চি চি কেমেৰা লগাই থ'লেহেঁতেন যিসকলে ভাঙিছে তেওঁলোকৰ ওপৰত বৃহত্তৰ ব্যৱস্থা ল'ব পৰা হ'লহেঁতেন আৰু মই আমাৰ মাজুলীৰ যে প্ৰশাসন সেই প্ৰশাসনক মই ইয়াত এটা অনুৰোধ জনাম যাতে এই সম্পত্তিটো বৰ্তমান যিমানখিনি নষ্ট হৈছে আৰু ভৱিষ্যতে যাতে ইয়াক চোৱা চিতা কৰে আৰু এই যিটো লোকচান হ'ল হ'ল আৰু যে ৰিপেয়াৰিং কৰি পুনৰ অসমৰ যিটো হেলিপেড সেই হেলিপেডটো পুনৰ যে তেওঁলোকে ভাল কৰি তোলে মই তাৰ বাবে এটা অনুৰোধ জনালোঁ মই বিশেষ নকওঁ যিহেতু ভিডিঅ'টো মই আজি হেলিপেডৰ বৰ্তমান যি অৱস্থা মই আপোনালোকক দেখালোঁ আজিলৈ নমস্কাৰ জনালোঁ।